হোমেন বৰগোহাঁই ছাৰৰ স্বৰকমলত কবিতাৰ শিলনামা সাউদৰ পুতেকে নাও মেলে যায়। চাৰিকৰীয়াৰ ঘাট নিজং পৰিল, অসীমত পৰু পৰু সেন্দুৰীয়া পেলে। পানী খাবলৈ অহা মহকেইটা আমন জিম, সিহঁতে চাৰিকৰীয়াক মখুলি বুলি ভুল কৰা নাইতো। হঠাৎ গধূলি নামঘৰৰ তবা গুম গুমাই উঠিল, মহৰ ডিঙিৰ তিলিঙা উদাস সংগীত। ঘাটলি ৰেণুজনীও অহা কথা আছিল, তাইও নেপালে। কৈছিলো নহয় তোক, আত্মাৰ সন্ধানৰ শেষত সকলো শেষ নহয়। উঠ বাপুকা উঠ, হল নাওখন যে তোৰ মেলিবলৈ হ'ল।